নমস্কাৰ মই অপৰচুনিটি টক চেনেলৰ পৰা স্বাগতম জনাইছোঁ আজি আপোনালোকৰ বাবে আন এটা হেল্পফুল ভিডিঅ' লৈ আহিছোঁ কিয়নো এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আপোনালোকে অনলাইনত ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰি যিটো অনলাইন টেষ্ট দিব সেই টেষ্টতে কি কি কুৱেশ্যন আহিব চ' আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰম্ভণিতে এটি অনুৰোধ যিসকল বন্ধু বান্ধৱী এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাকত থকা বেল আইকনটো অল কৰি ৰাখিব কিয়নো আমি দিয়া নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব ডিয়াৰ ফ্ৰেণ্ড মই আপোনালোকক আজি দেখুৱাম যে আপোনালোকে অনলাইন টেষ্টত কেনেকৈ 100% চিয়'ৰ পাছ কৰিব ইয়াৰ বাবে মই আপোনালোকক কুৱেশ্যন পেপাৰ লৈ আহিছোঁ আপোনালোকক এটা এটাকৈ বুজাই দিম আপোনালোকে প্ৰথমতে দেখিবলৈ পাইছে নাম্বাৰ ওৱান যিটো কুৱেশ্যন হয় যে পাৰ পথেদি পথচাৰীয়ে ৰাস্তা পাব হ'বলৈ অপেক্ষা কৰি থাকিলে আপুনি চালক ৰূপে কি কৰিব ইয়াতে আপোনালোকৰ তিনিটা অপশ্যন দিয়া আছে যে হিঙা বজাৰ আৰু পাৰ হ'ব গতিবেগ কমাব হিঙা বজাৰব আৰু পাৰ হ'ব আৰু আছে আপোনালোকৰ যে গাড়ীখন ৰখাওক আৰু পথচাৰী পাৰ হোৱা শেষ হ'লেহে যাব আপোনালোকৰ যিটো এইটোৰ এনচাৰ হয় এইটো হ'ল তিনি নম্বৰটো যে গাড়ীখন ৰখাব আৰু পথচাৰী পাৰ হোৱা শেষ হ'লেহে যাব দুই নম্বৰ যিটো কুৱেশ্যন হয় সেইটো আপোনালোকক দেখুৱাই আছোঁ যে কাষৰ চিহ্নটোৰ অৰ্থ কি ইয়াতে যে ৰেড কালাৰ এটা আছে ইয়াত এইটো চিহ্নৰ অৰ্থ কি ইয়াতে প্ৰথমতে দিয়া আছে ৰখাওক পাৰ্ক নকৰিব আৰু আপোনালোকৰ দিয়া আছে সন্মুখত হস্পিটেল যে আপোনালোকৰ যিটো কুৱেশ্যন হয় এইটো কিন্তু ৰখাওক এইটো এক নম্বৰ হয় তিনি নম্বৰ যিটো কুৱেশ্যন হয় আপুনি ঠেক দলঙৰ ওচৰ পাওঁতে দেখিছে যে হিমবেদী এখন গাড়ী দলঙত সোমাবলৈ ধৰিছে তেতিয়া আপুনি কি কৰিব গাড়ীৰ গতিবেগ বঢ়াই যিমান পাৰি সোনকালে দলংখন পাৰ হ'বলৈ চাব আৰু আছে যে আগৰ লাইটকেইটা জ্বলাই দলং পাৰ হ'ব হিমুৰৰ গাড়ীখনে দলং পাৰ হোৱাৰ পিছতে আপুনি যাব ইয়াতে তিনি নম্বৰটো হ'ল যে হিমুৰৰ গাড়ীখন দলং পাৰ হোৱাৰ পিছতে আপুনি যাব এইটো হ'ল কাৰেক্ট এনচাৰ আৰু আপোনালোকে চাৰি নম্বৰ যিটো দেখিবলৈ পাইছে যে কাষৰ চিহ্নটোৰ অৰ্থ কি বাওঁফালেদি যাব বাওঁফালে কোনো পথ নাই যে বাওঁ দিশে ঘূৰাটো বাধ্যতামূলক ইয়াৰ কিন্তু এনচাৰটো হ'ল যে তিনি নম্বৰটো বাওঁ দিশে ঘূৰাটো বাধ্যতামূলক আৰু আপোনালোকে আৰু এটা চিন দেখিবলৈ পাইছে ছয় নম্বৰ যিটো চিন হয় যে কাষৰ চিহ্নটোৰ অৰ্থ কি পাৰ হ'ব খোজা গাড়ীক বাট এৰি দিয়ক আৰু আপোনাৰ সন্মুখত হাস্পাতাল আছে সন্মুখত ট্ৰাফিক দ্বীপৰ দৰে গোলাকাৰ পথ সংযোগস্থলী এইটো আপোনালোকে এক নম্বৰটো দিব যে পাৰ হ'ব খোজা গাড়ী বাট এৰি দিয়ক আৰু আপোনালোকৰ আঠ নম্বৰ যিটো কুৱেশ্যন হয় যে কাষৰ চিহ্নটোৰ অৰ্থ কি ইয়াতে দেখিবলৈ পাইছে যে চিহ্নটো ৰেড কালাৰৰ হয় প্ৰৱেগ নিষেধ কেৱল এটা দিশৰ বাবে আৰু নিৰ্দিষ্ট গতিবেগ অগ্ৰাহ্য ইয়াৰ কিন্তু আপোনালোকৰ এনচাৰটো হ'ব দুই নম্বৰৰ কেৱল এটা দিশৰ বাবে আপোনালোকে দহ নম্বৰ যিটো দেখিবলৈ পাইছে যে কাষৰ চিহ্নটোৰ অৰ্থ কি সৌকাষে গুড়া নিষেধ সৌকাষত আলি বেকুৰি আৰু নেক্সটটো আছে আপোনালোকৰ যে ইউ টাৰ্ণ নিষেধ ইউ টাৰ্ণ নিষেধ ইয়াৰ এনচাৰটো হ'ল তিনি নম্বৰটো যে ইউ টাৰ্ণ নিষেধ এতিয়া মই দেখুৱাম যে আপোনালোকে বাৰ নম্বৰটো চাব কাষৰ চিহ্নটোৰ অৰ্থ কি পথচাৰী অতিক্ৰম কৰা স্থান পথচাৰী ইচ্ছা কৰিলে প্ৰৱেশ কৰিব পাৰে পথচাৰী নিষেধ ইয়াতে আপোনালোকৰ এক নম্বৰটো হ'ব যে পথচাৰী অতিক্ৰম কৰা স্থান আপোনালোকে দেখুৱাম যে নেক্সট কুৱেশ্যন কাষৰ চিহ্নটোৰ অৰ্থ কি ইয়াতে দেখিবলৈ পাইছে পি সৌকাষেদি আগবাঢ়ক সৌকাষত পাৰ্কিং কৰিব পাৰিব সৌফালে ঘূৰাটো বাধ্যতামূলক ইয়াৰ এনচাৰটো হ'ল সৌকাষত পাৰ্কিং কৰিব পাৰে যে সৌকাষত পাৰ্কিং কৰিব পাৰে আপোনালোকে ছিক্সটিন নম্বৰ যিটো কুৱেশ্যন হয় যে কাষৰ চিহ্নটোৰ অৰ্থ কি ৰেড কালাৰত দিয়া আছে ইউ টাৰ্ণ নিষেধ আৰু সৌফালে ঘূৰা নিষেধ বাওঁফালে দি গাড়ী অতিক্ৰম কৰা নিষেধ ইয়াৰ এনচাৰটো হ'ল যে সৌফালেলৈ ঘূৰা নিষেধ সৌফালেলৈ ঘূৰা নিষেধ আপোনালোকে এইটিন নম্বৰ যিটো কুৱেশ্যন সেইটো চাব যে হিঙা বজোৱা নিষেধ হিঙা বজোৱা বাধ্যতামূলক আৰু হিঙা ইচ্ছা কৰিলে হিঙা বজাব পাৰে এইটোৰ এনচাৰ হ'ল যে হিঙা বজোৱা নিষেধ
আকৰ চিহ্নটোৰ অৰ্থ কি 20 নম্বৰ যদি কুৱেশ্চন হয় ইটো চিহ্নৰ অৰ্থ কি যে ইয়া দিয়া আছে সন্মুখত দুয়ো কাকে পথ সন্মুখত ঠেক দলং সন্মুখত ঠেক পথ ইয়াৰ আনসারটো হ'ব 2 নম্বৰটো যে সন্মুখত ঠেক দলং আৰু 22 নম্বৰ যদি কুৱেশ্চন হয় ইটো আপোনালোকে দেখি আছে কাকৰ চিহ্নটোৰ অৰ্থ কি ইয়াতে প্ৰথমতে দিয়া আছে প্ৰাথমিক চিকিৎসা কেন্দ্ৰ বিশ্ৰাম কেন্দ্ৰ আৰু হস্পিটেল ইয়াৰ আপোনালোকে ইটো চিহ্নৰ অৰ্থ ইটোৱে বুজাইছে যে সন্মুখত হস্পিটেল আছে আৰু আপোনালোকে 24 যিটো কুৱেশ্চন দেখিব পাইছে কাকৰ চিহ্নটোৰ অৰ্থ কি প্লাছ দিয়া আছে যে প্ৰাথমিক চিকিৎসা কেন্দ্ৰ সন্মুখত বিশ্ৰাম কেন্দ্ৰ সন্মুখত হস্পিটেল ইটো আনসারটো হ'ল যে প্ৰাথমিক চিকিৎসা কেন্দ্ৰ আৰু আপোনালোকে 26 যিটো কুৱেশ্চন হয় কাকৰ চিহ্নটোৰ অৰ্থ কি ইয়াতে এটা চিট দিয়া আছে যে হস্পিটেল বিশ্ৰাম কেন্দ্ৰ আৰু প্ৰাথমিক চিকিৎসা কেন্দ্ৰ ইয়াৰ আনসারটো হ'ল যে এটো হ'ল বিশ্ৰাম কেন্দ্ৰ 28 যিটো কুৱেশ্চন হয় আপোনালোকে দেখিব পাইছে যে কাকৰ চিহ্নটোৰ অৰ্থ কি ইয়াতে কিন্তু এটো ব্লেক কালাৰত দিয়া আছে পথ বন্ধ পাৰ্কিং নিষেধ গতিৰ সীমাবদ্ধতাৰ অগ্ৰাহ্য ইটো কিন্তু 3 নম্বৰটো হয় যে গতি সীমাবদ্ধতাৰ অগ্ৰাহ্য আৰু আপোনালোকে 30 নম্বৰ যিটো কুৱেশ্চন দেখিবলৈ পাইছে ইটো হ'ল কাকৰ চিহ্নটোৰ অৰ্থ কি সন্মুখত ঠেক পথ সন্মুখত ঠেক দলং সন্মুখত পথ সংযোগ স্থল ইটো আপোনালোকৰ এক নম্বৰটোৱে এনচাৰ হয় যে সন্মুখত ঠেক পথ আপোনালোকে স্কল ডাউন কৰি আৰু তলত আহিব যে কাকৰ চিহ্নটোৰ অৰ্থ কি 32 নম্বৰ যিটো কুৱেশ্চন হয় ৰেল ষ্টেচনৰ সমাগত সন্মুখত ৰখীয়াবিহীন বেল ক্ৰছিং গেষ্ট থকা ৰেল ক্ৰছিং ইটোৰ অৰ্থ আপোনালোকৰ 2 নম্বৰটো হ'ব যে সন্মুখত ৰখীয়াবিহীন ৰেল ক্ৰছিং আৰু আপোনালোকে 34 যিটো দেখিবলৈ পাইছে কুৱেশ্চন কাকৰ চিহ্নটোৰ অৰ্থ কি সোঁফালৰ পৰা প্ৰৱেশ নিষেধ বাওঁফালৰ পৰা প্ৰৱেশ নিষেধ অতিক্ৰম নিষেধ ইটোৰ এনচাৰ এইটোৱে হ'ব যে অতিক্ৰম কৰা নিষেধ আপোনালোকক 36 যিটো কুৱেশ্চন হয় যে কাকৰ চিহ্নটোৰ অৰ্থ কি বুজাইছে পথ সংযোগ স্থল প্ৰৱেশ নিষেধ হস্পিটেল আপোনালোকৰ যিটো এক নম্বৰ হয় যে পথ সংযোগ স্থল এইটোৱে হ'ল কাৰেক্ট এনচাৰ 38 যিটো কুৱেশ্চন হয় কাকৰ চিহ্নটোৰ অৰ্থ কি বুজাইছে ৰেড কালাৰত দিয়া আছে সীমাবদ্ধতাৰ অগ্ৰাহ্য প্ৰৱেশ নিষেধ অতিক্ৰম নিষেধ ইয়াৰ এনচাৰটো হ'ল 2 নম্বৰটো যে প্ৰৱেশ নিষেধ 40 নম্বৰ যিটো কুৱেশ্চন হয় যে কাকৰ চিহ্নটোৰ অৰ্থ কি বুজাইছে বাওঁফালে ঘূৰিব পাৰে বাধ্যতামূলক বাওঁফালে ঘূৰক সন্মুখত উপপথ এইটোৰ এনচাৰ হ'ল যে 3 নম্বৰটো সন্মুখত বাওঁ দিশে উপপথ আপোনালোকক আৰু এটা কুৱেশ্চন দেখি আছোঁ যে 42 নম্বৰ যিটো কুৱেশ্চন হয় যে কাকৰ চিহ্নটোৰ অৰ্থ কি বুজাইছে যে শিঙা বজোৱাটো বাধ্যতামূলক একে লেঠেৰিয়ে শিঙা বজাও শিঙা বজোৱা নিষেধ এইটো হ'ল এক নম্বৰটোৱে যে শিঙা বজোৱাটো বাধ্যতামূলক 44 যিটো কুৱেশ্চন হয় আপোনালোকে দেখিব যে কাকৰ চিহ্নটোৰ অৰ্থ কি সন্মুখত হৌ হাতে উপপথ হৌ কাষে ঘূৰাটো বাধ্যতামূলক আৰু হৌ কাক লৈ ঘূৰাটো নিষেধ ইয়াৰ এনচাৰটো হ'ল যে হৌ কাষে ঘূৰাটো বাধ্যতামূলক আৰু 46 যিটো কুৱেশ্চন হয় কাষৰ চিহ্নটোৰ অৰ্থ কি বুজাইছে সীমাবদ্ধতাৰ অগ্ৰাহ্য গাড়ী নৰখাব পাৰ্কিং নিষেধ ইটোৰ এনচাৰটো হ'ল যে পাৰ্কিং নিষেধ 48 যিটো কুৱেশ্চন হয় কাকৰ চিহ্নটোৰ অৰ্থ কি বুজাইছে যে পোনপ্ৰথমে পোনে পোনে যাওক কেৱল এটা দিশে পথ খোলা দুয়ো দিশৰ বাবে পথ বন্ধ এইটো হ'ল 2 নম্বৰটো যে কেৱল এটা দিশে পথ খোলা আৰু 50 নম্বৰ যিটো কুৱেশ্যন কাকৰ চিহ্নটোৰ অৰ্থ কি বুজাইছে আপোনালোকে দেখিবলৈ পাইছে যে যান বাহনৰ প্ৰৱেশ নিষেধ মটৰ গাড়ী আৰু দুচকীয়া বাহনৰ প্ৰৱেশ নিষেধ মটৰ গাড়ী আৰু দুচকীয়া বাহনৰ প্ৰৱেশ অনুমতি আপোনালোকে এইটো কাৰেক্ট এনচাৰ হ'ল যে মটৰ গাড়ী আৰু দুচকীয়া বাহনৰ প্ৰৱেশ নিষেধ 52 যিটো কুৱেশ্যন হয় যে কাকৰ চিহ্নটোৰ অৰ্থ কি বুজাইছে ট্ৰাকৰ প্ৰৱেশ নিষিদ্ধ বাছৰ প্ৰৱেশ নিষিদ্ধ গুদুৰ পৰিবাহক গাড়ীৰ প্ৰৱেশ নিষিদ্ধ ইয়াতে এক নম্বৰটোৱে এনচাৰ হ'ল
ট্রেকৰ প্ৰবেগ নিষিদ্ধ 54 যিটো কুৱেশ্যন হয় কাখৰ চিহ্নটোৰ অৰ্থ কি বুজাইছে যে সৰু গাড়ী নিষিদ্ধ চাইকেল নিষিদ্ধ সকলো প্ৰকাৰৰ যান বাহন নিষিদ্ধ ইয়াতে কাৰেক্ট এনচাৰটো হ'ব সৰু গাড়ী নিষিদ্ধ চ' আপোনালোকে এনেকৈ এইবিলাক প্ৰেক্টিচ কৰি কিনে অনলাইন এক্সাম দিব তেতিয়াহে আপুনি 100% চিয়'ৰ পাছ কৰিবই কিয়নো ইয়াত 200ৰ ওপৰত কুৱেশ্যন আছে মই আপোনালোকক দেখুৱালোঁ যে ভিডিঅ'টো একেবাৰে দীঘলীয়া হৈ যাব সেইকাৰণে আপোনালোকে এইটো ডাউনলোড কৰি কিনে প্ৰথমৰ পৰাই চাই যাব আৰু এইটো আপোনালোকৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি ৰাখিম আপোনালোকে তাৰ পৰাও কিন্তু ডাউনলোড কৰি এখন ষ্টাডি কৰিহে আপোনালোকে অনলাইন টেষ্টত বহিব চ' আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পাইছে আৰু যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে এটা লাইক অৱশ্যে কৰি দিব কিয়নো এটা লাইকে আমাক ভিডিঅ' বনাবলৈ ইচ্ছা যোগায় আৰু চেনেলত যদি নতুন ভিজিট কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কিয়নো আপোনালোকৰ বাবে মই নতুন নতুন ভিডিঅ' লৈ আহিম চ' থেংক ইউ ৱাচিং দিছ ভিডিঅ'